কৈছ তই পাঠেক, এবাৰ কৈছ পুলিচ, এবাৰ কৈছ পাঠেক, তই মোক কি পাগল পাইছ? মই ছাৰ পুথি পঢ়া পুলিচ, ছাৰ মই ধাৰ্মিক পুলিচ যে। এই মোৰ কপাললৈ চাওকচোন ফুটটো, এইটো এইটো দেখিছে? চুপ, ধাৰ্মিক পুলিচ, ৰহ মই তোক চাই আছো। হে তেৰিকা, ডিপাৰ্টমেণ্টৰ মানুহকে যদি এনেকুৱা কৰে এখন পুলিচক পাপে চুব দেই। আও হৰি আও ৰাম। ঐ কি পুলুং পলাং কৰি আছ, চিধা হৈ থাক। পুলিচে কাইলে দেখাব নালাগে। ছাৰৰ নম্বৰটো ধৰক, ধৰক ফোনটো ধৰক। হেল্ল', বেহাৰবাৰী আউটপোষ্ট, কোনে ক'লে?